Hello everyone. I welcome you to the Prepare channel. আজিৰ আমাৰ অসম স্পেচিফিক টপিকৰ আজিৰ বিষয়টো হৈছে ফুলাগুৰি ধেৱা, the first anti-British peasant uprising of Assam. So ফুলাগুৰি ধেৱা বা এইটোক ফুলাগুৰি ধাৱা বুলিও কোৱা হয়, আপোনালোকে কনফিউজ নহব। ধেৱা বুলিও কোৱা হয়, ধাৱা বুলিও কিছুমানত উল্লেখ থাকে, right? So this Phulaguri Dhewa is considered as the first anti-British peasant uprising. আমি জানিম এতিয়া যে কেনেকৈ ইয়াৰ সূত্ৰপাত হৈছিল, কেনেকৈ এই আপৰাইজিং হ'লগৈ আৰু ইয়াৰ আউটকাম কি হ'ল, ৰাইট? The farmer uprising in the Phulaguri area of Middle Assam in October 1861 AD was one of the early peasant movements of the Indian freedom movement. It was also the first marker of a significant non-cooperation style movement of Indian freedom movement, wherein the farmers of Phulaguri region had stopped payment of taxes to the British administration in open defiance of foreign tyranny. So এই ফুলাগুৰি ধাৱাৰ যিটো আপৰাইজিং হৈছিল, যিটো নেকি হৈছিল আপোনাৰ অক্টোবৰ 1861, বহুতক আমি কনফিউজ হোৱা দেখা পাওঁ যে ফুলাগুৰি ধাবা আৰু পথৰুঘাটৰ ৰং। আমি পথৰুঘাটৰ ৰংটো নেক্সট এপিছডত ডিছকাছ কৰিম, কিন্তু মনত ৰাখিব ফুলাগুৰি ধাবাটো প্ৰথমে হৈছিল 1861ত, আৰু এইটো এটা ইণ্ডিয়ান ফ্ৰীডম মুভমেণ্টৰ ওৱান অফ দ্য ফাৰ্ষ্ট পিজেণ্ট মুভমেণ্ট বুলিও ক'ব পাৰি, কাৰণ 1861তে হৈছিল, আৰু লগতে এইটো এটা নন কোঅপাৰেশ্যন ষ্টাইলত হৈছিল, কাৰণ ফাৰ্মাৰসকলে টেক্স পে'মেণ্ট কৰাত মানে মানা কৰিছিল, আৰু সেয়েহে ই এক প্ৰকাৰৰ নন কোঅপাৰেশ্যন ষ্টাইল মুভমেণ্টো আছিল। এই 18 অক্টোবৰ 2021ত ইয়াৰ 160 বছৰ হৈছিল, আৰু সেয়েহে এটা মেমৰিয়েল ৱালো ইয়াত এষ্টাব্লিছ কৰা হৈছিল। ক'ত? এই ফুলাগুৰি মনত ৰাখিব, ৰহাৰ এখন গাঁও হয় ফুলাগুৰি। ৰহা আমাৰ ক'ত আছে? নগাঁৱত আছে। So a memorial wall has been constructed in Roha, Nogao, to remember the sacrifice of these sons of the soil, and also so that the citizens can revisit and restore the glories of the peasant movement. দেখা পাইছে? Right. So এনেকুৱা এটা আমাৰ স্মৃতিতোৰণ ইয়াত কৰা হৈছে। So কেতিয়া এইটো কৰা হৈছিল? আপোনাৰ 2021 চনৰ 18 অক্টোবৰত 160 বছৰ এনিভাৰ্চাৰী হৈছিল ইয়াত। A local committee headed by Praveen Hazarika maintains the wall and takes care of its upkeep in a manner that the future generation may be able to see and relate to the just fight against tyranny that their ancestors waged at a huge cost of their immediate well-being. ঠিক আছে, তেন্তে আমি এতিয়া আহোঁ প্ৰথম আমাৰ মেইন বিষয়বস্তু, that is আপৰাইজিংটো কেনেকৈ সূত্ৰপাত হৈছিল। The situation became especially tense in Nogao. Was Deputy Commissioner at the time Lieutenant Herbert Scones. সেইটো সময়ত Deputy Commissioner কোন আছিল? Lieutenant Herbert Scones dealt peremptorily with mass protests outside his office. পেৰিমটৰলি মানে হৈছে মানে তেওঁ যেন ইগনৰেই কৰিছিল, মানে সেই মাছ প্ৰটেষ্টখিনি যিখিনি হৈছিল তেওঁলোকক অকণ পাত্তাই দিয়া নাছিল, বা তেওঁলোকে কিহৰ কাৰণে নিজৰ সেই প্ৰতিবাদ কৰিছিল, নিজৰ সেই প্ৰতিবাদ সাব্যস্ত কৰিবলৈ চেষ্টা কৰিছিল, তেওঁলোকৰ ইণ্টাৰেষ্ট এইবিলাক বস্তুৰ প্ৰতি এই লিউটেনেণ্ট হাৰ্বাৰ্ট স্কনছ বোলাজন যিজন ডেপুটি কমিশ্যনাৰ আছিল সেই সময়ত, তেওঁ একেবাৰেই ইণ্টাৰেষ্ট দেখুওৱা নাছিল। A large group of farmers had marched on 17 September 1861 to petition him for redressal of their tax grievances, but he refused to meet them, so 15 to 20 of them burst into his chamber and were arrested. So 17 September 1861ত আমাৰ খেতিয়কসকলৰ এটা গ্ৰুপ তেওঁৰ ওচৰলৈ আহিছিল,
তেওঁলোকৰ নিজৰ টেক্সৰ যিখিনি গ্ৰেভিয়েন্সেছ সেইখিনি ক'বলৈ পিটিশ্যন দিছিল তেওঁৰ ওচৰত, কিন্তু হাৰ্বাৰ্ট স্কনছে তেওঁলোকক লগ কৰিবলৈ মনা কৰি দিছিল। তেতিয়া 15 পৰা 20 জন তেওঁলোকৰ মাজৰে খেতিয়ক সোমাই আহিছিল তেওঁৰ এই স্কনছৰ চেম্বাৰলৈ। তেতিয়া তেওঁলোককো গ্ৰেপ্তাৰ কৰা হৈছিল, এৰেষ্ট কৰা হৈছিল। Then farmers again returned on 9 October 1861 for another demonstration. Rather than meeting them, Scones again dismissed them with vague reassurances that there were no plans to tax betel farms. Unable to make headway through discussion with this British bureaucracy, the farmers organized a meeting of their own called Rise Mill People's Assembly, in which they conducted long debates, culminating in a consensus on the next steps that was binding on all participants. যেতিয়া 9 অক্টোবৰ 1861 খেতিয়কসকল পুনৰ আহিছিল, তেতিয়াও স্কনছে কিছুমান ভেগু ৰিএচুৰেঞ্চেছ দিছিল যে সেই তামোল পাণৰ ওপৰত কোনো ধৰণৰ টেক্স নহ'ব। যেতিয়া ৰাইজসকল যেতিয়া সেই খেতিয়কসকলে দেখিলে যে ব্ৰিটিছৰ লগত আৰু ডিছকাছ কৰি কোনো লাভ হোৱা নাই, তেতিয়া তেওঁলোকেই নিজাববীয়াকৈ এখন মিটিং অৰ্গেনাইজ কৰিলে, যাক নেকি আমি কওঁ ৰাইজ মেল বুলি, য'ত কনচেনচাছৰ ভিত্তিত যে কি একশ্যন নেক্সট ষ্টেপত লোৱা হ'ব আৰু যিখিনি সকলোৱে মানিব সেইবিলাক ডিছকাছ কৰিবৰ কাৰণে। Then when Scones heard of this rise mill, he sent a police force to arrest the organizing leaders. On 15 October 1861, a police force of 5 arrived in Phulaguri to fine 1,000 locals amassed in the assembly. They refused to disperse and instead forced the police to retreat. যেতিয়া স্কনছে গম পালে যে এই ৰাইচ মিল এনেকুৱা ধৰণৰ হৈছে, য'ত এইবিলাক ডিছকাছ কৰা হৈছে যে তেওঁলোকে মানা কৰিব টেক্স দিয়াত, বা তেওঁলোকে নেক্সট কি ষ্টেপ ল'ব, সেইখিনি তেওঁ যেতিয়া স্কনছে শুনিবলৈ পালে, তেতিয়া তেওঁ এটা পুলিচ ফ'ৰ্চ পঠিয়াই দিলে, 5জনীয়া এটা পুলিচ ফ'ৰ্চ পঠিয়ালে, আৰু দেখিলে যে 1000 মানৰ বা 1000তকৈ অধিক লোকেলছ গোট খাই এই ৰাইজ মেল কৰি আছে। কিন্তু পুলিচসকল যেতিয়া আহিল, তেওঁলোকে পুলিচসকলক কথা একেবাৰে নামানিল, আৰু ইনষ্টেড পুলিচসকলক তেওঁলোকে তাৰ পৰা আঁতৰি যাবলৈ বাধ্য কৰিলে। Scones ordered reinforcements to the area and 13 additional policemen, including the Nagaon দাৰোগা, এইটো আপোনালোকে কনফিউজ নহ'ব, নগাঁও বুলি আমি যে কৈছো, এইটো আচলতে নগাঁৱে হৈছে, নগাঁও দাৰোগা arrived in Phulaguri on 16 October 1861. Farmers were still traveling to join the rice mill, and the participants swelled to 3,000 to 4,000, and a few hundred being armed with lathis. Scones sent another police party to assist Daroga. So নগাঁও দাৰোগাক তেতিয়া আৰু 13জন এডিশ্যনেল পুলিচমেন সৈতে পঠিয়াই দিছিল যে এই ৰাইচ মেলটো দমাব লাগে। কিন্তু তাত ইতিমধ্যে 3,000 পৰা 4,000লৈকে ৰাইজ আহি পেলাই, পিজেন্টছ আহি পেলাই গোট খাইছিল, আৰু তাৰ মাজৰে কিছুসকল লাঠিও লগত লৈ আনিছিল। A few hundred of being armed with lathis also. তেতিয়া স্কনছে কি কৰিলে, আৰু পুলিচ পাৰ্টি পঠিয়াই দিলে দাৰোগাৰ ওচৰলৈ, নগাঁও সেই দাৰোগাজনৰ ওচৰলৈ, যাতে তেওঁক সহায় কৰে, এছিষ্ট কৰে এইসকলক দমোৱাত। On 17 October 1861, the police were unable to persuade the meeting to dissolve despite assuring their leaders that they had gotten audience with Scones. The Daroga reported its inability to make headway, and Scones responded by sending Lieutenant G.B. Singer, Assistant Commissioner in Nagaon, with 20 more policemen. Singer arrived in Phulaguri on the 18th and found the meeting in progress again. He discussed the situation with their spokesman, Jyoti Kolita, telling him
that the meeting was illegal and the farmers could write a petition to the authorities on their issues. He asked the crowd to disarm and disperse. যেতিয়া নগাঁৱৰ দাৰোগাজনে ক'লে যে মানে আমাৰ যিজন স্কোচ আছিল তেওঁ ক'লে যে তেওঁ আৰু এতিয়া এই ডাঙৰ ৰাইচ মিলটোক আৰু শান্ত কৰিব পৰা নাই। তেতিয়া স্কোনছে কি কৰিলে, লিউটেনেণ্ট জি.বি. সিংগাৰ, যি নেকি এছিষ্টেণ্ট কমিশ্যনাৰ আছিল নগাঁৱৰ, তেওঁৰ লগত আৰু 20জন পুলিচ মেন পঠিয়াই দিলে সেই ৰাইচ মিলটোক শান্ত কৰিবৰ কাৰণে বা সেই ৰাইচ মিলটোক দমাবৰ কাৰণে। সিংগাৰ আহি পেলাই ডিছকাছ কৰিলে যে তেওঁৰ যিজন আমাৰ স্পক্সমেন আছিল বা যিজনে মানে এইখিনি সেই ৰাইচ মিলৰ স্পক্সমেন আছিল, তেখেতৰ লগত ক'লে যে এই মিটিংটো আচলতে ইলিগেল হয় আৰু ফাৰ্মাৰ্ছে তাতকে এখন পিটিশ্যন লিখি পেলাই তেওঁলোকৰ হকৰ বিষয়ে, তেওঁলোকৰ ৰাইটছৰ বিষয়ে লিখি পেলাই দিব পাৰে আৰু তেওঁলোক যাতে ইয়াৰ পৰা গুচি যায় আৰু এইবিলাক লাঠি চাঠি পেলাই পেলাই যাতে ইয়াৰ পৰা আঁতৰি গুচি যায়। কাক ক'লে? জ্যোতি কলিতাক। আৰু জ্যোতি কলিতা কোন আছিল? এই ৰাইচ মিলটোৰ স্পক্সমেন আছিল, ৰাইট? কোনে ক'লে? লিউটেনেণ্ট জে.বি. সিংগাৰে। Singer ordered the policeman to begin collecting the lathis and he attempted to snatch some from the protesters himself. In the ensuing melee, Singer tried to disarm a farmer called Mora Singh when a fisherman, Babu Dum, struck him on the head with a lathi. Other policemen were also beaten. They fled, leaving Singer defenseless. The lieutenant was beaten again and thrown into Kolong River. So, সিংগাৰে তাৰপিছত কি কৰিলে যে পুলিচসকলক ক'লে যে যা এই হাতৰ পৰা লাঠিখিনি কাঢ়ি আন, আৰু তেখেতে নিজেও অলপ লাঠি প্ৰতিবাদ কৰা সেই ৰাইচ মেলসকলৰ মানে পিজেণ্টসকলৰ পৰা কাঢ়ি আনিবলৈ চেষ্টা কৰিলে। কিন্তু যেতিয়া তেওঁ এজন তাৰে মাজত খেতিয়ক ফাৰ্মাৰ মৰা সিঙৰ পৰা এই লাঠিডাল কাঢ়িবলৈ গৈছিল বা তেওঁক ডিছআৰ্ম কৰিবলৈ গৈছিল, তেতিয়া এজন ফিচাৰমেন বাবু ডুম, মানে মাছমৰীয়া বাবু ডুম আছিল, যি নেকি তেওঁক মূৰত লাঠিৰে প্ৰহাৰ কৰিলে, মানে সিংগাৰক বাবু ডুমজনে তেখেতে লাঠিৰে প্ৰহাৰ কৰিলে। আৰু লগতে বাকী পুলিচসকল যি আছিল তাহাঁতকো বহুত পিটিলে, কিন্তু তেওঁলোক পলাই গুচি গ'ল। সিংগাৰক তাতে এৰি পেলাই সেই যিসকল পুলিচ মেন তেওঁৰ লগত আহিছিল তেওঁলোক পলাই গুচি গ'ল। তেতিয়া লিউটেনেণ্টক মানে সিংগাৰক আৰু পিটিলে, পিটি তেওঁক মাৰি পেলাই কলং নদীত পেলাই দিয়া হৈ গ'ল। চ' সিংগাৰৰ তেনেকৈ মৃত্যু হ'ল। সিংগাৰক গোটেই ফাৰ্মাৰ্ছসকলে পিটি মেলি মাৰি কলং নদীত পেলাই দিলে। Scones learned of the disaster in the evening and fearing in a full-scale assault on Nagaon, split the remaining police force in the town into two halves, one sent to Phulaguri to retrieve Singer's body and the other to protect Nagaon treasury. On 19 October 1861, the police force that reached Phulaguri fired on the farmers when they attacked it. আৰু যাৰ ফলত বহুত ফাৰ্মাৰ্ছ আহত হ'ল, বহুতৰ মৃত্যুও হ'ল। সেয়াই আছিল ফুলাগুৰি ধাবা। দেখিলে স্কনছে কি কৰিলে যে যেতিয়া গম পালে এনেকুৱা ধৰণৰ হৈছে, সিংগাৰৰ মাৰি পেলোৱা হৈছে, তেতিয়া তেওঁ গোটেই আৰ্মিখিনিক এজেগালৈ পঠিওৱাতকৈ দুভাগ কৰিলে। এভাগ ফুলাগুৰিলৈ পঠিয়ালে যাতে সিংগাৰৰ বডিটো লৈ আনিব পাৰে, আন ভাগক নগাঁও ট্ৰেজাৰীটো প্ৰটেক্ট কৰিবৰ কাৰণে পঠিয়ালে। তাৰপিছত 19 অক্টোবৰ 1861ত পুলিচ ফৰ্চে আহি পেলাই ফুলাগুৰিত আহি পেলাই ফাৰ্মাৰসকলৰ ওপৰত গুলী বাৰুদ কৰিবলৈ ধৰিলে, গুলীয়ালে তেওঁলোকক, আৰু তাতে তেওঁলোক বহুত আহত হ'ল আৰু কিছু সংখ্যক মৃত্যুটো পৰিল। এয়াই আছিল ফুলগুৰি ধাবা, য'ত আমি দেখিলো যে এটা নন কোঅপাৰেশ্যন টাইপৰ মুভমেণ্টৰ পৰা লাষ্টত গৈ পেলাই ব্ৰিটিছসকলে বহুত মানে আপোনাৰ ষ্টিকাৰ একশ্যন লৈ পেলাই বহুত ফাৰ্মাৰ্ছক আহত আৰু বহুতক মৃত্যুৰ মুখত পৰিবলৈ বাধ্য কৰালে। চ'
1861 ফুলাগুৰি ধাৱাৰ আমাৰ এনচেষ্টাৰ্ছ সকলৰ যিখিনি বলিদান আছিল আমাৰ কাৰণে সেইখিনি আকৌ এবাৰ সোঁৱৰাই দিয়ে সো এয়াই আছিল ফুলাগুৰি ধাৱাৰ ওপৰত বা ফুলাগুৰি ধিৱাৰ ওপৰত মই কৈছো আগতে কনফিউজ নহব একেই হয় সো আজি সেশনটো আমি ইয়াতে সমাপ্ত কৰিছো আৰু নেক্সটত আমি পথৰুঘাটৰ ৰণৰ ওপৰত অলপ ডিসকাস কৰিম ধন্যবাদ জয় অসম